ফ্ৰেণ্ডছ ধৰি লওক আপুনি ভাবি আছে মাৰ্কেট ওপৰলৈ যাব চ' আপুনি এটা কল অপশ্যন কিনিলে কিন্তু কিবা কাৰণত মাৰ্কেট তললৈ যোৱা আৰম্ভ কৰিলে চ' আপুনি কি কৰিব চিম্পলি ষ্টপলচ লগাই পেলাই এক্সিট কৰিব নহয়নে চ' এইটো হ'ল কনভেনশ্যনেল টেকনিক চ' যেতিয়া আপুনি ষ্টপলচ লগাব ষ্টপলছ টিকাৰ হ'ব আপোনাৰ অলপ হ'লেতো লছ হ'ব আৰু মই যদি এতিয়া কওঁ আপুনি ষ্টপলছ নলগাইও মাৰ্কেট বিপৰীত দিশত গ'লেও আপুনি প্ৰফিটেবল হ'ব পাৰিব কেনেকে অপচন ট্ৰেডিঙত এটা টেকনিক আছে টেকনিকটোৰ নাম হ'ল অপচন ষ্ট্ৰেটেজি এডজাষ্টমেণ্টচ আজিৰ ভিডিঅ'টোত আমি অপচন ষ্ট্ৰেটেজি এডজাষ্টমেণ্টছৰ ওপৰত আলোচনা কৰিম এডজাষ্টমেণ্টছ কি হয় আৰু কেনেকে আমি এডজাষ্ট কৰিব পাৰো ইনফেক্ট সকলোবোৰ অপচন ষ্ট্ৰেটেজিৰ কাৰণে এডজাষ্টমেণ্টছ টেকনিক বেলেগ বেলেগ যেনেকে বুল কল স্প্ৰেডৰ কাৰণে বেলেগ হ'ব বেয়াৰ পুড স্প্ৰেডৰ কাৰণে বেলেগ হ'ব ঠিক তেনেকৈ শ্বৰ্ট ষ্ট্ৰাইংগেল শ্বৰ্ট ষ্টাৰ্গেল আয়াৰ এন ক্ৰৰ ডাবল কেলেণ্ডাৰ চবৰে এডজাষ্টমেণ্টছ টেকনিক বেলেগ বেলেগ হ'ব চ' সেইকাৰণে মই এটা ভিডিঅ' চিৰিজ ষ্টাৰ্ট কৰি আছোঁ অপচন ষ্ট্ৰেটেজি এডজাষ্টমেণ্টছ চ' এই চিৰিজটোত আমি সকলোবোৰ টেকনিক আলোচনা কৰিম ঠিক আছে চ' আজিৰ প্ৰথম ভিডিঅ' ইয়াতে আমি অকল অপশ্যন ষ্ট্ৰেটেজি এডজাষ্টমেণ্টছ কি হয় আৰু আমি কেনেকৈ এডজাষ্ট কৰিব পাৰোঁ টেকনিকবিলাক কি কি সেইবিলাক কথা আজিৰ ভিডিঅ'টোত আলোচনা কৰা হ'ব আৰু এইখিনিতে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ পাই বিৰাটেই সুখী যে এমাজনত মোৰতো চাৰিখনমান কিতাপ আছে তাৰে ভিতৰত এইখন এখন কিতাপ অপশ্যন ষ্ট্ৰেটেজি এডজাষ্টমেণ্টছ এইখন কিতাপ এমাজনত ভাল চলিছে ইনফেক্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানত এইখন নাম্বাৰ ফ'ৰ্থ বেষ্ট চেলিং বুক আছিল এমাজন এডুকেশ্যন কেটেগৰীত এইখন ফ'ৰ্থ বেষ্ট চেলিং বুক আছিল মোৰ দুখন বুক বেষ্ট চেলিং হৈছে তাৰে অপশ্যন চেইন এনালিচিছ এইখন নাম্বাৰ ওৱান বেষ্ট চেলিং আৰু ষ্ট্ৰেটেজি এডজাষ্টমেণ্টছখন নাম্বাৰ ফ'ৰ্থ পজিশ্যনত আছিল ঠিক আছে এমাজনে ডেইলি বেষ্ট চেলিং কিতাপৰ লিষ্ট এখন উলিয়াই চ' তেতিয়া মই এইটো স্ক্ৰীণশ্বট লৈ থৈছোঁ চ' যিয়ে নহওক আজিৰ ভিডিঅ'টোত আমি এডজাষ্টমেণ্টছ টেকনিকৰ ওপৰত আলোচনা কৰিম আৰু যদি কোনোবাই ফাৰ্ষ্ট টাইম আমাৰ চেনেল ভিজিট কৰি আছে আপডেক্স এছ এম ইচ বাই ৰাজীৱ এল বি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাৰণ ইয়াতে আমি অপচন ট্ৰেডিং ষ্টক ট্ৰেডিং চুইং ট্ৰেডিং ইনভেষ্টমেণ্ট মিউচুৱেল ফাণ্ডৰ ওপৰত ভিডিঅ' বনাওঁ যদি শিকিব বিচাৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই জগাবলৈ নেপাহৰিব চ' যিয়ে নহওক আমি চিধা মেইন পইণ্টলৈ আহোঁ হোৱাট ইজ অপচন ষ্ট্ৰেটেজি এডজাষ্টমেণ্টছ চ' নামটোৰ পৰা অলপ হ'লেও আন্দাজ পাইছে চ' ইয়াত ডেফিনেশ্যনটো দিয়া আছে মই পঢ়ি পেলাই আপোনালোকক নুশুনাওঁ চিম্প্লি এডজাষ্টমেণ্টছ মানে কি ধৰি লওক আপুনি অপশ্যন এটা বাই কৰিছে বা চেল কৰিছে আপুনি ভাবি আছে মাৰ্কেট ওপৰলৈ যাব কল অপশ্যন বাই কৰি দিছে কিন্তু কিবা কাৰণত মাৰ্কেট তললৈ গ'ল আপুনি এই অপশ্যনটো এডজাষ্ট কৰিব মানে মডিফাই কৰিব পজিশ্যনটো মডিফাই কৰি পেলাই যোনটো লছ মেকিং ট্ৰেড আছে সেইটো আপুনি প্ৰফিট মেকিং বনাব প্ৰফিট নহ'লেও যাতে লছটো মিনিমাইজ হয় ঠিক আছে চ' এই টেকনিকটোকে কোৱা হয় অপচন ষ্ট্ৰেটেজি এডজাষ্টমেণ্টছ ঠিক আছে আমি এডজাষ্টমেণ্টছ কেতিয়া কৰোঁ যেতিয়া আন এক্সপেক্টেড প্ৰাইচ মুভমেণ্ট হয় আমি ভাবি আছিলোঁ মাৰ্কেট ওপৰলৈ যাব কিন্তু কিবা কাৰণত তললৈ আহিলে বা ভাইচ বাৰ্চা তললৈ যাব বুলি ভাবি আছিলোঁ কিন্তু মাৰ্কেট ওপৰলৈ গ'ল তেতিয়া আমি এডজাষ্ট কৰোঁ বা ভলেটিলিটি চেঞ্জ হ'লে মাৰ্কেটত ভলেটিলিটি কম হৈ আছে ছাডেনলি কিবা কাৰণত ভলেটিলিটি পাই গ'ল তেতিয়াও আমি অপশ্যন ষ্ট্ৰেটেজি এডজাষ্ট কৰোঁ ঠিক আছে চ' এইবিলাক কাৰণত আমি অপশ্যন ষ্ট্ৰেটেজী এডজাষ্টমেণ্টছ কৰিব লগা হয় আৰু ইয়াক কিছুমানে ফায়াৰ ফাইটিং কৰা বুলিও কয় ঠিক আছে চ' এডজাষ্টমেণ্টছ মানে মেইনলি অপশ্যন ষ্ট্ৰেটেজি বা অপচন পজিশ্যনটো মডিফাই কৰা যাতে আপোনাৰ লছটো মিনিমাইজ হয় বা লছটো প্ৰফিটলৈ কনভাৰ্ট হয় ঠিক আছে এতিয়া আমি কেনেকৈ অপশ্যন ষ্ট্ৰেটেজি এডজাষ্ট কৰিব পাৰোঁ এনে বহুত টেকনিক আছে মই ইয়াতে সাতটামান টেকনিক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আগতে কোৱাৰ দৰে সকলোবোৰ ষ্ট্ৰেটেজিৰ কাৰণে এডজাষ্টমেণ্ট টেকনিক বেলেগ বেলেগ সেইকাৰণে মই এইটো ভিডিঅ' চিৰিজ হিচাপে বনাই আছোঁ চ' এটা ভিডিঅ'ত সকলোবোৰ কনচেপ্ট ক্লিয়াৰ কৰা পচিবল নহয় সকলোবোৰ আলোচনা কৰা পচিবল নহয় গতিকে মই চিৰিজ বনাই আছোঁ চ' এটা ভিডিঅ'ত এটা এটা এডজাষ্টমেণ্ট ষ্টেকনিক থাকিব ঠিক আছে চ' আমি কেনেকৈ অপশ্যন এডজাষ্ট কৰিব পাৰোঁ এডিংআ হেটছ মানে আপুনি হেটছ কৰি পেলাই অপশ্যনটো এডজাষ্ট কৰিব পাৰে ষ্ট্ৰেটেজিটো মই এটা উদাহৰণ দিছোঁ তেতিয়া ভালকৈ বুজি পাব মই আগৰ উদাহৰণটোৱে লৈছোঁ ঠিক আছে ধৰি লওক আপুনি ভাবি আছে মাৰ্কেট ওপৰলৈ যাব চ' আপুনি কি কৰিব কল অপশ্যন এটা বাই কৰিব ঠিক আছে মাৰ্কেট ওপৰলৈ গ'লে ইয়াৰ প্ৰিমিয়াম বাঢ়িব আৰু আপুনি প্ৰফিটেবল হ'ব কিন্তু কিবা কাৰণত মাৰ্কেট এতিয়া তললৈ যোৱা আৰম্ভ কৰিলে চ' এতিয়া আপুনি কি কৰিব চ' এতিয়া আপুনি এটা কাম কৰিব পাৰে ইয়াতে যদি ষ্টপ লছ লগাই দিয়ে তেতিয়াহ'লেতো আপোনাৰ লছ হ'ল ষ্টপলছ টিগাৰ হোৱা মানে লছ হোৱা চ' সেইটো নকৰি পেলাই আপুনি এটা পুড চাইড চৰি ডাউন চাইডত পুড অপশ্যন এটা বাই কৰি দিব পাৰে কিবা কাৰণত মাৰ্কেট যদি বহুত বেছি তললৈ যায় কল অপশ্যনতো লছ হ'ব কিন্তু পুড অপশ্যনটোৱে আপোনাক প্ৰফিটখিনি আয় কৰি দিব ইয়াৰ লছটো ৰিকভাৰ কৰাই দিব প্লাছ ইয়াৰ প্ৰিমিয়াম ইমানে বাঢ়ি যাব যে আপুনি প্ৰফিটেবল হ'ব ঠিক আছে আপুনিতো কেতিয়াবা নিশ্চয় দেখা পাইছে যে দহ টকীয়া প্ৰিমিয়াম এটা বাঢ়ি পেলাই এশ টকীয়া হয় কেতিয়াবা এহেজাৰ টকীয়াও হৈ যায় ঠিক আছে চ' যদিও কল অপশ্যনত লছ হয় ইয়াৰ প্ৰিমিয়াম যদি ইমানখিনিও বাঢ়ে তথাপিও আপোনাৰ এই লছটো ৰিকভাৰ হৈ যাব প্লাছ আপুনি প্ৰফিটেবলো হৈ যাব ঠিক আছে চ' এইটো এটা টেকনিক এইটো চবতছে ইজি টেকনিক হয় চ' এইটো কৰিও আপুনি মানে এড এটা এড কৰিও ষ্ট্ৰেটেজিটো এডজাষ্ট কৰিব পাৰে দুই নম্বৰ কি ৰং এতিয়া ধৰি লওক আপুনি ভাবি আছে মাৰ্কেট তললৈ যাব চ' মাৰ্কেট তললৈ গ'লে আপুনি কি কৰে হয় কোৰ্ড অপশ্যন বাই কৰে নহ'লে কল অপশ্যন আপুনি চেল কৰে ঠিক আছে কোৰ্ড অপশ্যন বাই কৰিব লাগিব আৰু কল অপশ্যন চেল কৰিও আমি ডাউনৱৰ্ড মাৰ্কেটত প্ৰফিট কমাব পাৰোঁ ঠিক আছে চ' আপুনি যদি কল অপশ্যন এটা চেল কৰি দিয়ে মাৰ্কেট অলপমান তললৈ আহিলে তেতিয়া আপুনি অকল যদি সেইটোৱে চেল কৰি থৈ দিয়ে কল অপশ্যনটো চেল কৰি থৈ দিছে সেইটো পজিশ্যন যদি ইনটেক ৰাখে লৰচৰ নকৰে তেতিয়াহ'লে যোনটো মেক্সিমাম প্ৰিমিয়াম সিমানেই পাব ধৰি লওক ইয়াত আপুনি পঞ্চাছ টকাৰ ক্ৰেডিট ৰিচিভ কৰিছে চ' এই পঞ্চাছ টু টকাটোৱে পাব কিন্তু মাৰ্কেটটো আৰু তললৈ গ'ল চ' গতিকে আপুনি কি কৰিব পাৰে এইটো ৰ'ল ডাউন কৰিব পাৰে মই উদাহৰণ এটা দি দিওঁ তেতিয়া আপুনি ভালকৈ বুজি পাব মই নিফ্টিৰ উদাহৰণটো দি দিওঁ ঠিক আছে ইয়াতে মই নিফ্টিৰ চাৰ্জটো উলিয়াই লওঁ তেতিয়া বুজাত অলপমান ইজি হ'ব ধৰি লওক ইয়াৰ পৰা এতিয়া নিফটি তললৈ নামি আহিব ওপৰতো টুৱেণ্টি ৰেজিষ্টেঞ্চ এটা আছে চ' আপুনি টুৱেণ্টি চিক্স থাউজেণ্ডৰ কল অপশ্যনটো ৰাইড কৰি দিলে বা এইটো অপশ্যন আপুনি চেল কৰি দিলে চ' মানডে দেখিছে ইয়াৰ পৰা এতিয়া তললৈ আহি আছে আজিতো টুৱেণ্টি ফাইভ থাউজেণ্ড এইট হাণ্ড্ৰেডত ক্ল'জ হৈছে কালি যদি টুৱেণ্টি ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেডত ক্ল'জ হয় আপুনিতো ইয়াৰ প্ৰিমিয়ামটো ৰিচিভ কৰিব না চ' কল অপশ্যন যেতিয়া শ্বৰ্ট কৰিব ইয়াত ধৰি লওক আপুনি পঞ্চাছ টকাৰ প্ৰিমিয়াম ৰিচিভ কৰিছে ঠিক আছে চ' যিমানে তললৈ আহিব সিমানে প্ৰিমিয়ামটো ডি কে হ'ব আৰু সিমানে আপোনাৰ প্ৰফিট হ'ব পঞ্চাছ টকাৰ পৰা চল্লিছ টকা হ'লে দহ টকা প্ৰফিট হ'ব যদি ত্ৰিছ টকা আহে তেতিয়াহ'লে বিছ টকা প্ৰফিট হ'ব ঠিক আছে কিন্তু এইটো মেক্সিমাম প্ৰফিট চ' গতিকে কি কৰিব পাৰে আপুনি ৰ'ল ডাউন কৰিব পাৰে যদি আপুনি সেইটোৱে থৈ দিয়ে টুৱেণ্টি ছিক্স থাউজেণ্ড ৰাইড কৰি পেলাই আপুনি থৈ দিলে চ' মেক্সিমামটো পঁচিছ টকাই পাব চ' যদি তললৈ নামে আপুনি লাহে লাহেটো শ্বিফ্টো কৰিব পাৰে মানে ছাব্বিছ হাজাৰৰ কল অপশ্যনটো আপুনি ক্ল'জ কৰি দিলে ক্ল'জ কৰি পেলাই টুৱেণ্টি ফাইভ থাউজেণ্ড হয়তো এইট হাণ্ড্ৰেডৰ কল অপশ্যনটো ৰাইড কৰিলে তেতিয়া কি হ'ব এনেটাত আপুনি বেছি প্ৰফিট পাব নহয়নে কাৰণ এইটো প্ৰিমিয়াম আৰু অলপ বেছি হ'ব ইয়াৰো হয়তো ফিফটি পালে ইয়াত আপুনি অলৰেডি বিছ টকামান পাই থ'লে এতিয়া আৰু ফিফটি পাব চ' এনেকৈ যিমানে তললৈ আহিব সিমানে আপুনি ৰোল ডাউন কৰি যাব

বাই কৰি দিছে ঠিক আছে কিবা কাৰণত মাৰ্কেট এতিয়া চাইডৱেজ হৈ গ'ল চ' চাইডৱেজ যেতিয়া হৈ যায় কল অপশ্যন বাই কৰিলে কি হ'ব ইয়াৰ প্ৰিমিয়ামটো দি কে যাব মানে সেইবিলাক কনচেপ্টটো আপুনি হয়তো জানে আৰু যদি নাজানে তেতিয়াহ'লে ইয়াৰ ওপৰত মই বহুত ভিডিঅ' বনাইছোঁ অপচন ষ্ট্ৰেটেজি কি কি আছে যেনেকৈ বুল কল স্প্ৰেড বেয়াৰপ্ৰুড স্প্ৰেড ষ্টেংগেল ষ্টাৰডেল এইবিলাক ষ্ট্ৰেটেজি মই অলৰেডি বনাই থৈছোঁ চ' ভিডিঅ'বিলাক চাব পাৰে লিংকটো মই আই বাটনত দি দিম চ' যিয়ে নহওক কল অপশ্যনটো প্ৰিমিয়াম লাহে লাহে ডি কে হ'ব যদি মাৰ্কেট চাইড বেজ হৈ যায় হয়নে নাই চ' এই ক্ষেত্ৰত আপুনি কি কৰিব পাৰে প্ৰিমিয়াম ডিকে হ'লেতো আপোনাৰ লছ হ'ব গতিকে আপুনি ওপৰৰ অ' টি এম আউট অফ দ্য মানি কল অপশ্যন এটা যদি ৰাইড কৰি থৈ দিয়ে বা ছেল কৰি থৈ দিয়ে তেতিয়াহ'লে ওপৰৰ দেই ওপৰৰ অ' টি এম কল অপশ্যন তেতিয়াহ'লে কি হ'ব ইয়াৰৰ প্ৰিমিয়াম ডিকে হ'ব চাইড বেজ হ'লে যোনটো আপুনি অপশ্যন বাই কৰিছে তাৰো প্ৰিমিয়াম টিকে হ'ব আৰু যোনটো চেল কৰিব তাৰো টিকে হ'ব চ' গতিকে এইটোত যিহেতু আপুনি চেল কৰি থৈ দিছে অ' টি এম অপশ্যনটো চ' এইটো প্ৰিমিয়াম যিমানে কমিব সিমানে আপোনাৰ প্ৰফিট হ'ব নহয়নে চ' এইটোও যদি কমি যায় এইটোও কমিব চ' আল্টিমেটলি কি হ'ব আপুনি ইয়াত যদিও অলপ লছ খাই আছে ইয়াত অলপমান প্ৰফিট পাব ঠিক আছে চ' এনেকৈও আপুনি অপশ্যন এডজাষ্ট কৰিব পাৰে ইয়াতে যদিও আপোনাৰ লছটো একদম জিৰ' হৈ নাযায় কিন্তু লছটো কমিব আগত ধৰি লওক বিছ টকা লছ হৈ আছিল এতিয়া হয়তো দহ টকা বা পাঁচ টকা হ'ব ঠিক আছে চ' এনেকৈ অপশ্যন এডজাষ্ট কৰিব পাৰি ফ'ৰ্থ টেকনিকটো হ'ল এডিং মোৰ কনট্ৰেকচ এতিয়া ইয়াতে মই আৰু এটা উদাহৰণ লৈ লওঁ ধৰি লওক মাৰ্কেট চাইডৱেজ হৈ আছে চাইডৱেজ মাৰ্কেটত আমি কি কৰোঁ হয় শ্বৰ্ট ষ্টেংগেল নহ'লে শ্বৰ্ট ষ্টেডেল ষ্ট্ৰেটেজি বনাওঁ নহয়নে ষ্টেংগেল বা আপনি এইখানে শর্ট স্টার্ডেল বনাই দিলে সো দুদিন তিনদিন গুছি গল তো আপনি প্রফিট পালে প্রিমিয়াম ডিকে হল দুই সাইডের কল অপশন দুই ফালের প্রফিট পালে আপনি কিন্তু মার্কেট এতিয়া সাইড হৈ হয়ে আছে সো যেহেতু অপশন সেল করলে লিমিটেড প্রফিট হয় গতি আপনি কন্ট্রাক্ট যদি রাইট করে দিয়ে তো লিমিটেড প্রফিট হব চ' যদি দেখিছে মাৰ্কেট চাইডৱেজেই হৈ আছে আপুনি ইয়াতে এডিচনেল কণ্ট্ৰেক্ট এড কৰি দিয়ক মানে আৰু এটা ষ্টাৰ্ডেল বনাই দিয়ক ঠিক আছে ধৰি লওক টুৱেণ্টি ফাইভ থাউজেণ্ডত আপুনি নিফটিৰ কথা কৈ আছোঁ এইটোত আপুনি এটা ষ্টাৰ্ডেল বনাইছে মাৰ্কেট চাইডৱেজেই হৈ আছে চ' আৰু এটা আৰু এটা অপশ্যন আপুনি ইয়াতে ৰাইড কৰি দিয়ক আৰু এটা ষ্টাৰ্ডেল ছেইম ষ্ট্ৰাইক প্ৰাইজত ৰাইড কৰিব পাৰে তেতিয়াহ'লে আপোনাৰ প্ৰফিটটো আৰু বাঢ়িব ঠিক আছে মই আগতে কোৱাৰ দৰে এডজাষ্টমেণ্টছ খালী লছ কণ্ট্ৰল কৰাই নহয় প্ৰফিটটো মেক্সিমাইজ কৰাটো এডজাষ্টমেণ্টছ বুলি কয় ঠিক আছে দেন নাম্বাৰ ফিফ টেকনিকটো কি ক্লজিং পাৰ্ট পজিশ্যন এতিয়া ইয়াতে মই আৰু এটা উদাহৰণ লৈ লওঁ ধৰি লওক মাৰ্কেট চাইডৱেজ হ'ব বুলি ভাবি আছে চ' আপুনি এটা শ্বৰ্ট ষ্টেংগেল বনাই দিছে ঠিক আছে তাৰমানে কল অপশ্যন আৰু পুড অপশ্যন দুইটাই ৰাইট কৰি পেলাই থৈ দিছে আৰু মাৰ্কেট কিবা কাৰণত এতিয়া অলপমান তললে একদম বেয়ারিজ হওয়া নাই তললে অলপমান আহিলে অল্প আপনি কল অপশন রাইট করেছে তো প্রফিট আপনার বেশি হব সো যেতিয়া আপনি গম পাইছে যে মার্কেট অলপমান বেয়ারিজ হয়ে আছে আপনি এই তলার পুড অপশন তো শর্ট স্ট্যাঙ্গেল মানে কি কল অপশন আর পুড অপশন দুইটাই রাইট করা সো তলার পুড তো আপনি ক্লোজ করে দেন সো যদি ক্লোজ করে দিয়ে কল অপশনসর আপনি প্রিমিয়াম রিসিভ কৰিছিলে গোট আপনি পকেটত ভৰাব পাৰিব ঠিক আছে চ' এনেকৈও আপুনি অপশ্যনটো এডজাষ্ট কৰিব পাৰে মানে এটা লেগ আপুনি কাটি দিলে তেতিয়াহ'লে আননেচেচেৰী কুড অপশ্যনটো লছে হ'ব সেইটো যদি ৰাখে তেতিয়াহ'লে আৰু লছ হ'ব হয়নে নাই গতিকে কুড অপশ্যনটোৰ লেগটো কাটি দিলে আৰু কল অপশ্যনটোৰ লেগটো আপুনি থৈ দিলে দেন নাম্বাৰ ছিক্স টেকনিকটো কি ডেল্টাৰ নিউট্ৰেল ষ্ট্ৰেটেজি ডেলটা ডেল্টা নিউট্ৰেল ষ্ট্ৰেটেজি কি ইয়াতো মই ছেইম উদাহৰণে লওঁ শ্বৰ্টছ এংগেল আপুনি বনাইছে মানে মাৰ্কেট চাইডৱেজ হ'ব বুলি ভাবি আছে চ' কিবা কাৰণত এতিয়া মাৰ্কেট অলপমান বেৰেজ হৈ গ'ল ঠিক আছে ডেল্টা নিউট্ৰেল মানে কি ডেল্টা হ'ল এটা অপশ্যন গ্ৰীক ঠিক আছে যদি অপশ্যন গ্ৰীকৰ বিষয়ে নাজানে ইয়াৰ ওপৰতো মই এটা ভিডিঅ' বনাই থৈছোঁ সেইটো ভিডিঅ' চাব চ' ডেল্টা নিউট্ৰেল শ্বৰ্টছ ষ্টেংগেলটো হ'ল এটা ডেল্টা নিউট্ৰেল ষ্ট্ৰেটেজি মানে ইয়াতে অপশ্যন গ্ৰীক ডেল্টাৰ ভেলুটো জিৰ' হয় মানে অভাৰঅল যোনটো ডেল্টা হ'ব ষ্ট্ৰাইংগেল মানে পুড অপশ্যন আৰু কল অপশ্যন দুইটাই ৰাইট কৰা চ' এটা পজিটিভ ডেল্টা ধৰি লওক পইণ্ট পইণ্ট থ্ৰী জিৰ' ডেল্টা আৰু ইয়াৰ হ'ব পইণ্ট থ্ৰী প্লাছ পইণ্ট থ্ৰী জিৰ' ডেল্টা কল অপশ্যনৰ চ' দুইটা মিলাই জিৰ' হয় ঠিক আছে কিবা কাৰণত যদি মাৰ্কেট তললৈ আহে বেয়াৰিজ হৈ যায় তেতিয়াহ'লে পুড অপচনছৰ ডেল্টাটো বাঢ়িব আৰু কল অপশ্যনচৰ ডেল্টাটো কমিব চ' ইন ডেট কেচ আপুনি কি কৰিব পাৰে এই কল অপশ্যনটো ওপৰত এটা কল অপশ্যন ৰাইট কৰিছেতো এই কল অপশ্যনটো আপুনি ক্ল'জ কৰি দিয়ক ক্ল'জ কৰি দি পেলাই তলৰ এটা কল অপশ্যন ৰাইট কৰি দিয়ক তেতিয়াহ'লে কি হ'ব ডেল্টাটো নিউট্ৰেল হৈ থাকিব তেতিয়া আপোনাৰ লছটো হোৱা চান্স বহুত কম থাকে ঠিক আছে যদি মাৰ্কেট শ্লাইটলি বেৰিজ হৈ থাকে তেতিয়া লছটো কম হ'ব চ' ইয়াৰ বিষয়ে মই এতিয়া বিশেষ ডিটেইলছ নকওঁ যেতিয়া মই ষ্টাংগেল বা ষ্টাৰডেল মেনেজমেণ্ট কৰিম বা এডজাষ্টমেণ্টছ ভিডিঅ' বনাম তেতিয়া আপোনালোকে গম পাব চ' এইটো এটা টেকনিক হয় ডেলটা নিউট্ৰেল এণ্ড ফাইনেলি লাষ্ট বাট নৰ্ট দ্য লিষ্ট এনে বহুত টেকনিক আছে মই ইয়াতে সাতটা টেকনিক আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ লাষ্টৰ টেকনিকটো হ'ল কি এডজাষ্টিং ফৰ ভলিটেলিটি এতিয়া আপোনালোকেতো গম পায় যিমানে ভলেটিলিটি বাঢ়িব সিমানে অপশ্যনচৰ প্ৰিমিয়ামো বাঢ়ে অপশ্যন প্ৰিমিয়াম ইছ ডাইৰেক্টলি প্ৰপ'চনেল টু ভলিডিলিটি বা ভলিটিলিটি ডাইৰেক্টলি প্ৰপ'চনেল টু অপশ্যন প্ৰিমিয়াম ঠিক আছে চ' আপুনি ধৰি লওক ভাবি আছে মাৰ্কেট ওপৰলৈ যাব আপুনি পুড অপশ্যন এটা ৰাইট কৰিছে অপচন চেল কৰি থৈছে কিন্তু ছাডেনলি কিবা কাৰণত ভলিটিলিটি বাঢ়ি গ'ল মাৰ্কেট ওপৰলৈ গৈ আছে কিন্তু ভলেডিলিটি বাঢ়িছে চ' পুড অপশ্যন ৰাইট কৰি থ'লেতো আপোনাৰ প্ৰফিটটো লিমিটেড হৈ যায় যিমানখিনি প্ৰিমিয়াম ৰিচিভ কৰিছে সিমানখিনিয়ে মেক্সিমাম প্ৰফিট নহয়নে চ' সেইকাৰণে আপুনি ইন ডেট কেচ কি কৰিব পাৰে এই পুৰ্ড অপশ্যনটো ক্ল'জ কৰি দিব দি পেলাই কল অপশ্যন বাই কৰি দিব কাৰণ কলিটিলিটি যেতিয়া বাঢ়িব তেতিয়া আপোনাৰ প্ৰিমিয়ামো বাঢ়িব চ' তেতিয়া প্ৰফিট পোৱা চাঞ্চটো বাঢ়ে ঠিক আছে চ' এনেকৈ আপুনি অপশ্যন ষ্ট্ৰেটেজি এডজাষ্ট কৰিব পাৰে ইয়াতে মই সাতটা টেকনিক দি দেখালোঁ এনে আৰু বহুত টেকনিক আছে চ' ভিডিঅ' চিৰিজটো কমপ্লিট চাব তেতিয়া আপোনালোকে গম পাব কেনেকৈ এডজাষ্টমেণ্ট কৰিব লাগে বাইদেউ অপচন ট্ৰেডিঙৰ বিষয়ে যদি একো নাজানে তেতিয়াহ'লে মোৰ এটা চেল্ফ পেজ ক'ৰ্ছে আছে সেইটো ক'ৰ্চ আপোনালোকে কনচিডাৰ কৰিব পাৰে অপচন ট্ৰেডিঙৰ সম্পূৰ্ণ পাঠ্যক্ৰম ইয়াতে অপশ্যন ট্ৰেডিঙৰ বেচিকৰ পৰা আৰম্ভ কৰি কল অপশ্যন পুড অপশ্যন কি হয় পৰা আৰম্ভ কৰি অপশ্যন গ্ৰীকো আছে কিছুমান ষ্ট্ৰেটেজিও আলোচনা কৰা হৈছে ঠিক আছে চ' যদি কোনোবাই ইণ্টাৰেষ্টেড হয় ৰিয়েলি অপশ্যন ট্ৰেড কৰিব বিচাৰে তেতিয়াহ'লে এইটো ক'ৰ্চ ল'ব পাৰে ঠিক আছে চ' যিয়ে নহওক আজিৰ ভিডিঅ'টোত ইমানে